শিক্ষকসকলে নতুনকৈ দায়িত্ব ল'ব লাগিব এটা কাৰণ আপোনালোকৰ চাকৰি কাৰণ এইবাৰ চৰকাৰখন ইয়াত বুলি নহয় গোটেই ভাৰতবৰ্ষ বুলি আমাৰ চৰকাৰখন আমি অকণমান কিছুমান কথা আমি কঠোৰ হৈছোঁ আৰু আমাৰ মনিটৰিং ভিজিলেঞ্চ আমি বঢ়াইছোঁ যদি এনৰলমেণ্ট আজি মই 33 গৰাকী শিক্ষক শিক্ষয়িত্ৰী আছে সহ-শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী আছে এনৰলমেণ্ট যদি কমি যায় অৱধাৰিতভাৱে ইয়াৰ পৰা শিক্ষক বেলেগ ঠাইলৈ বদলি অৱধাৰিত সেইটো কোনো ব্ৰহ্মা বিষ্ণু মহেশ্বৰ কোনো নচাওঁ মই পি টি আৰ মেইনটেইন পি টি আৰে চাম পি টি আৰ চাই পেলাই দেখিম যে ইয়াত শিক্ষক বেছি আছে গতিকে আলুপাতিচৰৰ কমটি আছে তাতে শিক্ষক ছাত্ৰ ছাত্ৰী বাছি শিক্ষক কম গতিকে অৱধাৰিতভাৱে ট্ৰেঞ্চফাৰ অৰ্ডাৰটো চহী হ'ব মই নকৰোঁ কম্পিউটাৰে চহী হ'ব এতিয়া সকলো ডাটা আমি কম্পিউটাৰত প্ৰস্তুত কৰি আছোঁ টিচাৰ ট্ৰেঞ্চফাৰ এটা পৰ্টেল হৈছে পৰ্টেলত ৰিপৰ্ট আহিব যে ইয়াত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কাম কম গতিকে অৱধাৰিতভাৱে শিক্ষকক আমি বেলেগ ঠাইলৈ বদলি কৰিছোঁ এদিনা মই গুৱাহাটী কটন কলেজতো যে এই কথা কৈ আহিছোঁ গতিকে আপোনালোকে এতিয়া নগৰৰ অঞ্চল এটাত শিক্ষকতা কৰিবলৈ সুযোগ পাই আছে সেইটো আপোনালোকৰ কাৰণে ভাল আপোনালোক এটা প্ৰিভিলেজ পজিশ্যনত আছে যে আপোনাৰ পষ্টিং আলুপতিচাৰত পোৱা নাই এতেকে এই প্ৰিভিলেজটো ব্যৱহাৰ কৰক প্ৰিভিলেজটো ব্যৱহাৰ কৰি ছাত্ৰ ছাত্ৰীক আকৰ্ষণ কৰক আৰু ছাত্ৰ ছাত্ৰীক আকৰ্ষণ কৰিবলৈ হ'লে ছাত্ৰ ছাত্ৰীৰ যত্ন লওক আৰু যদি ছাত্ৰ ছাত্ৰীৰ যত্ন নলৈ পেলাই বিদ্যালয়খনক যদি এনেকুৱা এটা আড্ডা মৰাৰ ধৰিলে যদি মই বেয়া নাপাব কিছুমান স্কুলত দেখিছোঁ কাৰণে কৈছোঁ যে শিক্ষক এগাল আছে বহুখিনি আছে কিন্তু ফলাফল বেয়া ছাত্ৰ ছাত্ৰীৰ মাক বাপেকে স্কুললৈ ল'ৰা ছোৱালী পঠিয়াব নিবিচাৰে তেতিয়াতো কথাটো বিষম হৈ পৰিব গতিকে শিক্ষকে বিদ্যালয়খন ভাল কৰিব লাগে শিক্ষকৰ নিজৰ স্বাৰ্থ যে শিক্ষকসকলে নতুনকৈ দায়িত্ব ল'ব লাগিব